ৰাজ্যৰ চৌদিশে কেৱল বানৰ সংহাৰী ৰূপ আৰু তাৰ বিপৰীতে একাংশ মথা খহনীয়া আৰু এই মুহূৰ্তত মই বৰ্তমান উপস্থিত আছো উত্তৰ গুৱাহাটী টিলিংগাঁৱত আৰু টিলিংগাঁৱত ব্য়াপক খহনীয়া সংঘটিত হৈছে ব্ৰহ্মপুত্ৰৰ সূতে খহাই পেলাইছে আচলতে মই এই পথটো দেখুৱাইছো পোনে পোনে প্ৰাগ নিউজৰ দৰ্শকসকলক ভিডিঅ' জেনেৰেল স্বৰূপ দাসে দেখুৱাইছে এয়া এক ব্যাপক খহনীয়া বুলি কব লাগিব কিয়নো মহাবাহু ব্ৰহ্মপুত্ৰৰ বাৰ্ধী পানীয়ে এই পথ চোৱা সম্পূৰ্ণৰূপে খহাই লৈ গৈছে কিছু অংশ বাকী আছে পথটোৰ এই পথটো যদি সম্পূৰ্ণ খহি যাব লাগে তেতিয়াহ'লে কেইবাখনো গাঁও উত্তৰ গুৱাহাটীৰ কেইবাখনো গাঁও জলমগ্ন হ'ব আৰু এই পথটোত কিন্তু এই এইখিনি মেৰামতি কৰাৰ ক্ষেত্ৰত কিন্তু বৰ্তমানেও কামৰূপ জিলা প্ৰশাসনেই হওক বা জলসম্পদ বিভাগে তাৎক্ষণিক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই কেইডালমান বাঁহ বান্ধি দিয়া হৈছে মই দেখুৱাইছোঁ এক কেইডালমান বাঁহ বান্ধি দিয়া হৈছে আচলতে অসমৰ যিটো জলসম্পদ বিভাগ আছে তেওঁলোকে চুৰ গ'লে বুদ্ধি বৰ বৰষুণ গ'লে জাপি তেনেকুৱা ধৰণৰ তেওঁলোকৰ সেই যি কি নিয়ম আজি পৰ্যন্ত আছে সেই পুৰণি নীতি নিয়ম সেয়া তেওঁলোকৰ আৰু এয়া দেখুৱাইছো মই ব্ৰহ্মপুত্ৰত ইতিমধ্যে খহনীয়া যা গৈছে এই পথছোৱাৰ অৰ্ধা অৰ্ধাংশ যা গৈছে দেখুৱাইছে আচলতে ভিডিঅ' জেনেৰেল অনুছে আৰু এই এই অংশটো যদিহে সোধ বাঢ়ে তেনে ব্ৰহ্মপুত্ৰৰ যদি সোধ বাঢ়ে তেনেহ'লে এই পথটো কিন্তু যিকোনো মুহূৰ্ততে সম্পূৰ্ণ খহি যাব পাৰে আৰু খহি গলে গোটেই কেইবাখনকৈ গাঁও উত্তৰ গুৱাহাটীৰ কেইবাখনকৈ গাঁও জলমগ্ন হ'ব মোৰ লগত ইয়াৰে স্থানীয় লোক আছে আচলতে জলসম্পদ বিভাগ বুলি এটা বিভাগ আছে সেই বিভাগটোৱে কিন্তু এইসমূহ কাম চোৱা চিতা কৰিব লাগে আচলতে চোৰ গ'লে বুদ্ধি বৰষুণ গলে জাপি বুলি এটা কথা আছে সেই কি কব বিচাৰিব যিহেতু এই পথটো যদি খহি যায় খহনীয়াৰ কবলত যদি সম্পূৰ্ণৰূপে পৰে তেতিয়াহ'লে গাঁও জলমগ্ন হ'ব কি ক'ব এতিয়া কি ক'ব মানে আমি তেওঁলোকক কাম কৰোঁতে কৈছিলোঁ যে পানী বাঢ়িছে আপোনালোকে আহক চাওক এতিয়া কোনো এজন মানুহ নাই ৰাস্তা খান্দি আছে নদীয়ে খানি আছে যদি ৰাস্তাটো ভাঙি যায় এতিয়া আমাৰ অফিচ যোৱাও হাহাকাৰ লাগিল বজাৰ হাত কৰাও হাহাকাৰ লাগিল বেমাৰী আজাৰী নিয়াও হাহাকাৰ লাগিল এতিয়া চাওক তাৰ কাৰণে কোৱাৰ কাৰণে এই সৰু সৰু ল'ৰা তিনিটা আহক ওচৰতে আহক এই স্পটত দেখাই দিয়ক এই এই সৰু সৰু ল'ৰা তিনিটা দি এটা মাথাউৰি বাঁহৰ গঠন কৰিছে এয়া হ'ল আমাৰ জলসম্পদৰ ঠিকাদাৰৰ আমাৰ এইটো এটা চৰিত্ৰ এই চাওক সৰু সৰু ল'ৰা দেখাই দিয়ক সৰু সৰু ল'ৰা দুটাৰ দ্বাৰাই কাম কৰাইছে কিন্তু আৰু ইয়াতে কিবা আৰু বেলেগ মানুহ নাই নেকি ইয়াতে আছে কেৱল দুই এটা চামচা আছে তেওঁলোকৰ ভিত্তিত কাম চলি আছে আজি চাওক তেওঁলোকক মই ৰাতিপুৱাই কৈছোঁ যে আপোনালোকে এই কৰ্মচাৰীক দেখাই দিয়কচোন কৰ্মচাৰীৰ ফালে দেখাই দিয়কচোন তেওঁলোকক মই কৈছোঁ যে আপোনালোকে ঠিকাদাৰক মাতক যে ঠিকাদাৰক মাতাৰ কাৰণে তেওঁলোকে আমাক অস্থিল ব্যৱহাৰ কৰে চাওক আপুনি এই ৰাস্তাটো ভাঙি গ'ল ৰাস্তাটো ভাঙি গ'ল কমচে কম এতিয়া যিহেতু এই সমষ্টিটো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সমষ্টি তেওঁ নিজে এগৰাকী গড়কাপ্তানী মন্ত্ৰী কি ক'ব বিচাৰিব মন্ত্ৰীগৰাকী আহিব লাগিছিল আহিব লাগিছিল ঠিক আছে তেওঁ আহিব নোৱাৰে বাৰু কৰোণাত ব্যস্ত হৈ আছে আহিব নোৱাৰিছিল কিন্তু ঠিকাদাৰটো আহিব পাৰি আহিব লাগিছিল কিন্তু ঠিকাদাৰ আহিব নোৱাৰে কৰ্মচাৰী আহিছে কিন্তু কৰ্মচাৰীক মই কৈছোঁ যে আপোনালোকে ঠিকাদাৰক মাতক ফোন নম্বৰটো মোক হ'লেও দিয়ক যে মই ঠিকাদাৰক মাতিম কিন্তু তেওঁলোকে কয় মোৰ লগত আমাৰ লগত একো এটা ফোন নম্বৰে নাই কিয় আমিওতো এজন ডিপাৰ্টমেণ্টৰ মানুহ আমাৰতো ডিভিজন ইঞ্জিনিয়াৰ পৰা চিফ ইঞ্জিনিয়াৰ পৰা এচিষ্টেণ্ট ইঞ্জিনিয়াৰ পৰা এছুৰ পৰা সকলোৰে ফোন নম্বৰ আছে যে আমি বিপদত পৰিলে তেওঁলোকে মাতিব জনাব এতিয়া কি দাবী কি ক'ম এতিয়া ক'বলৈ এইটো উপায় নাই একো যে আমাক এতিয়া যদি গাড়ী এখন অহা নিয়া অনা নিয়া নকৰিব নোৱাৰে তেনেহ'লে আমাৰ কি অৱস্থা হ'ব যে কালি আমি ডিউটিত যাম কেনেকৈ গাড়ী এতিয়াতো কোনো গাড়ী নাই গাড়ী এখন যদি আমি ব্ৰিজখন পাৰ কৰিব নোৱাৰোঁ তেনেহ'লে আমি যাম কেনেকৈ নিশ্চয়কৈ আচলতে আহ জলসম্পদ বিভাগ বিভাগৰ গাফিলতিৰ বাবে আজি এই এই পথছ সম্পূৰ্ণৰূপে ব্ৰহ্মপুত্ৰত যা যাব ওলাইছে মই দেখুৱাইছো সম্পূৰ্ণৰূপে খহি যাব ওলাইছে এই পথছোৱা আৰু ঠিকাদাৰৰ গাফিলতি জলসম্পদ বিভাগৰ গাফিলতি তেওঁলোকে কোনো ধৰণৰ তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলত আজি এই সমস্যাৰ সন্মুখীন হৈছে উত্তৰ গুৱাহাটী টিলিংগাওঁ অঞ্চলৰ ৰাইজ আৰু যদিহে ব্ৰহ্মপুত্ৰৰ সুদ বৃদ্ধি হয় তেতিয়াহ'লে এই পথছোৱা সম্পূৰ্ণৰূপে জাত যাব পাৰে মোৰ লগত জলসম্পদ বিভাগৰো কৰ্মচাৰী আছে তেওঁলোকে মই কি ক'ব বিচাৰিব আচ্ছা এইটো তাৰমানে এইটো এনেকৈ খোৱা নহয় এইটো চুইচ গেট বনাবৰ কাৰণে কৰিছিলে ঠিকাদাৰে আমি ঠিকাদাৰৰ মানুহ নহয় আমি জলসম্পদ বিভাগৰহে মানুহ দেই আমি সৰু মানুহ মানে ফৰ্থ গ্ৰেডৰ মানুহ গতিকে তেওঁলোকে এইটো কামটো কৰিছিলে কিন্তু লকডাউনৰ কাৰণেহে কামটো এ এনেকুৱা হৈ গৈছে তাৰমানে নহ'লে আমাৰ মাৰ্চৰ ভিতৰত কামটো শেষ কৰাৰ কথা আছিল জানুৱাৰীতে আৰম্ভ কৰা কাম কিন্তু লকডাউনে যেতিয়া তিনি চাৰি মাহ বহাই দিছে তেতিয়াতো একো কৰিব নোৱাৰে আৰু মানুহখিনি দূৰৰ পৰা অহা মানুহ যিখিনি এই কামটোৰ লগত জড়িত গতিকে তেওঁলোকে আহিব পৰা নাই তাৰপিছত স্থানীয় ৰাইজে কৈছিলে যে এইখিনি অলপমান যেতিয়া খহাইছে বাঁহ মাৰি বস্তা দি পেলাই হ'লেও কিছু ৰাখিব দিছিলে কৈছিলে আমাৰ ওপৰৰ মানুহখিনিয়ে কৈছে যে এনেকুৱা পতককৈ নোৱাৰি পানীৰ ওপৰত কামটো কৰিব নোৱাৰে গতিকে অলপ পানী শুকোৱালে বাট চাইছিল কিন্তু শুকুৱাব ধৰোতে আকৌ পানী আহি গ'ল সেইটো কাৰণে এনে কামটো হৈছে তাৰমানে আচলতে জলসম্পদ বিভাগে ইয়াত এটা চুইচ গেট নিৰ্মাণৰ কাৰণে প্ৰচেষ্টা চলাইছিল আৰু এই চুইচ গেট নিৰ্মাণৰ প্ৰচেষ্টা চলোৱাৰ সময়তে যিহেতু পানী বাঢ়িলে ব্ৰহ্মপুত্ৰৰ বাঢ়নি পাৰিলে তাৰ পৰিপ্ৰেক্ষিতত পথটো সম্পূৰ্ণৰূপে এতিয়া যা যোৱাৰ পথত আৰু দেখুৱাইছোঁ পুনৰ পৰা দেখুৱাইছোঁ যদিহে এনেকুৱা ধৰণৰ এনেকুৱা ধৰণে যদিহে খহি থাকে তেতিয়াহ'লে উত্তৰ গুৱাহাটীৰ কেইবাখনো গাঁও জলমগ্ন হ'ব এই ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে জলমগ্ন কৰি পেলাব উত্তৰ গুৱাহাটীৰ কেইবাখনো গাঁও কিন্তু চৰকাৰ প্ৰশাসনে জলসম্পদ বিভাগে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগে যদিহে এই ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে কিন্তু উত্তৰ গুৱাহাটীৰ কেইবাখনো গাঁও জলমগ্ন হোৱাৰ যি নিশ্চিত হৈ পৰিছে